জুনমণি নাভাৰ ৰহস্যজনক মৃত্যুৰ তদন্ত কৰিবলৈ CBI দল দ্বিতীয়বাৰ লক্ষীমপুৰত উপস্থিত হওঁতেই নকল খুনৰ বিৰুদ্ধে একচন মোড SP আনন্দ মিশ্ৰ। হাৰমতীৰ টিপলিং অভাৰ ব্ৰিজত 3 লাখ টকাৰ বিনিময়ত বিহাৰৰ বিজয় কিশোৰ যাদৱক নকল খুনৰ নাও বিক্ৰী কৰোঁতেই জঁপিয়াই পৰিল লক্ষীমপুৰৰ আৰক্ষী। আনন্দ মিশ্ৰৰ নেতৃত্বত চলা অভিযানত আৰক্ষীয়ে হাতে লোটে ধৰিলে দুটা নকল খুনৰ বেপাৰী খাজাউদ্দিন আৰু আজিবুৰ ৰহমানক। লক্ষীমপুৰত পুনৰ আনন্দ মিশ্ৰই নকল খুনৰ ব্যৱসায়ী চক্ৰৰ বিৰুদ্ধে অভিযান তীব্ৰতৰ কৰি তুলিছে। আজি অভিযান চলাই ইতিমধ্যে দুটাকৈ নকল খুন ব্যৱসায়ী গ্ৰেপ্তাৰ কৰাৰ লগতে সেই নকল খুন ব্যৱসায়ীৰ হাতৰ পৰা উদ্ধাৰ কৰিছে নকল খুনৰ নাও, 83,000 টকা, নতুন মোবাইল আৰু 2খনকৈ বাইক। ধৰা পৰাৰ পাছতে পেণ্টে চেণ্টে যোৱাৰ দৰে অৱস্থা হ'ল সোণাপুৰ ৰিজাৰ্ভ গাঁৱৰ খাজাউদ্দিন আৰু আজিবুৰ ৰহমানৰ। নকল সোণৰ এই বেপাৰী দুটাৰ পৰা লক্ষীমপুৰ আৰক্ষীয়ে জব্দ কৰিলে নকল সোণৰ নাও, 83,000 টকা, 2খন বাইক আৰু 1টা নতুন মোবাইল। তেওঁলোকে সেই হাতেলোতে তেওঁলোকক ধৰা পৰে, ৰেডেণ্টে ধৰা পৰে। ধৰা পৰাৰ পিছত তেওঁলোকৰ হাতৰ পৰা যি নগদ পইচা লৈ গৈছিল 3 লাখ টকা, তাৰে কিছু পইচা আমাৰ 77,000 তাত আমি ৰিকভাৰ কৰা যায়। আৰু পিছত ফাৰ্ডাৰ যেতিয়া হাউচ চাৰ্চত আনাডাৰ আমাৰ পইচা ৰিকভাৰী হৈছে, আৰু লগতে যিটো নকল ফোন আছিল সেই নকল ফোনটো ৰিকভাৰী হৈছে, আমাৰ 2খন বাইক ৰিকভাৰ হৈছে। জুনমণি ৰাভাৰ ৰহস্যজনক মৃত্যু আৰু লক্ষীমপুৰৰ আৰক্ষী অধীক্ষকৰ পদত আনন্দ মিশ্ৰই যোগদান কৰাৰ পাছতেই নকল খুন আৰু জাল নোটৰ বেহায়াৰী আত্মসমৰ্পণ কৰিছিল যাকে যাকে অপৰাধীয়ে। আনকি লক্ষীমপুৰৰ বঙালমৰা আৰু নাওবৈচা এৰি গুৱাহাটীত ঘাটি পাতিছিল নকল খুন আৰু জাল নোট চক্ৰই। কিন্তু তাৰ পাছতো মৰহাহী দুই অপৰাধীৰ টুপগিলি বঙালমৰাত উপস্থিত হৈছিল বিহাৰৰ গ্ৰাহক। পাছে বিহাৰৰ গ্ৰাহক বিজয় কিশোৰ যাদৱে লক্ষীমপুৰত ভৰি দিয়াৰ মাত্ৰকে খবৰ পালে আনন্দ মিশ্ৰ বাহিনীয়ে। ক্ৰেতা বিক্ৰেতাৰ ওপৰত হেনচকু ৰাখি লেনদেনৰ মুহূৰ্তলৈ অপেক্ষা কৰিলে আৰক্ষীয়ে। শুকুৰবাৰে পুৱা সেই ক্ষণ অহা মাত্ৰকে টিপলিং অভাৰ ব্ৰিজত অভিযান চলিল আৰক্ষীৰ। লক্ষীমপুৰৰ পৰা নকল সোণ আৰু জাল নোটৰ বেহা উৎখাত নোহোৱালৈকে শান্ত নহয় বুলি ঘোষণা আৰক্ষীৰ। তেওঁলোকে এটা ডাঙৰ ৰিস্ক লৈছে, একচুৱেলি ক'বলৈ গ'লে ডাঙৰ এটা ৰিস্ক লৈছে, কাৰণ এইটো যিহেতু এটা সাংঘাতিক ধৰণৰ অপাৰেশ্যন আমাৰ ইয়াত চলিও আছে, তাৰপিছতো যেতিয়া তেওঁলোকে ৰিস্ক লৈছে, গতিকে সেই ৰিস্কটো তেওঁলোকৰ হাতত। গতিকে এইটো আমি মেছেজটো দিব বিচাৰিছোঁ যে তেওঁলোকে নিজৰ জীৱনৰ ৰিস্কটো তেওঁলোকে নিজে ল'ব। জুনমণি ৰাভাৰ ৰহস্যজনক মৃত্যুৰ সৈতে নকল খুন আৰু জাল নোট চক্ৰৰ লিংক বিচাৰি CBIয়ে জেৰা চলাই থকাৰ সময়তে কলা বেপাৰী দুটা জালত পৰা ঘটনা চৰ্চিত হৈছে ৰাজ্যত। লক্ষীমপুৰ, নগাঁও, গুৱাহাটীৰ লগতে ৰাজ্যৰ বিভিন্ন প্ৰান্তত ইতিমধ্যে নকল সোণৰ ব্যৱসায়ী আৰু নকল টকাৰ কু ব্যৱসায়ীৰ বিৰুদ্ধে অসম আৰক্ষীয়ে অভিযান তীব্ৰ কৰি ৰাখিছে। ইটোৰ পিছত সিটো নকল সোণৰ ব্যৱসায়ী গ্ৰেপ্তাৰ হৈছে। ইয়াৰ পিছতে কিন্তু লক্ষীমপুৰ জিলাৰ বঙালমৰাত বন্ধ হোৱা নাই নকল সোণ আৰু নকল টকাৰ কু ব্যৱসায়। আচলতে কেতিয়াকৈ এই কুচক্ৰটোৰ পুলিয়া পোখাই উঘালিব পাৰিব অসম আৰক্ষীয়ে, এইটো এটা ডাঙৰ প্ৰশ্ন হৈ পৰিছে। লক্ষীমপুৰৰ পৰা সঞ্জীৱ লাহনৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।